নমস্কার বন্ধু সকল, আজিৰ এই নতুন ভিডিওটি লৈ সকলোকে স্বাগতম জানাইছো। ভাৰতত এনে বহু ৰহস্যময় ঠাই আছে যাৰ ৰহস্য সকলোৰে অজ্ঞাত। আজি এনে তিনিখন ৰহস্যময় ঠাইৰ বিষয়ে আজি আমি আলোচনা কৰিম, যাৰ বিষয়ে শুনিলে আপোনাৰ চকু কপালত উঠিব। তেন্তে আহক বন্ধুসকল, আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। নম্বৰ এক, চুম্বকীয় পাহাৰ। এই ঠাইখন কাশ্মীৰৰ লেহত অৱস্থিত। ইয়াৰ বিশেষত্ব হ'ল, সাধাৰণতে যিকোনো গাড়ী ওপৰৰ পৰা তললৈ ঢাল হৈ যোৱাৰ পথত ব্ৰেক নমৰাকৈ বা গিয়াৰ নলগোৱাকৈ ৰাখিলে ই তললৈ নিজে নিজে গতি কৰিব। এয়া একেবাৰে সাধাৰণ নিয়মৰ কথা, কিন্তু এই কাশ্মীৰৰ লেহ ঠাইখনত ইয়াৰ ওলোটাটোহে দেখা যায়। গাড়ী ইয়াত তলৰ পৰা ওপৰলৈহে গতি কৰে। আচৰিত কথাটো হ'ল, গাড়ী ইয়াত সাধাৰণ গতিৰ বিপৰীতে প্ৰায় 20 কিলোমিটাৰ প্ৰতি ঘণ্টাৰ বেগত গতি কৰে। এটি সমীক্ষা মতে ওপৰৰ পাহাৰত চুম্বকীয় ক্ষেত্ৰ থকাৰ বাবে লোহাৰে নিৰ্মিত গাড়ীবোৰ নিজে নিজে ওপৰলৈ গতি কৰে বুলি জনা যায়, যদিও ইয়াৰ ৰহস্য কোনেও ভেদ কৰিব পৰা নাই। নম্বৰ দুই, লেপশ্ৰী মন্দিৰ। অন্ধ্ৰপ্ৰদেশৰ এই আটক ধুনীয়া মন্দিৰটোৰ স্থাপত্যবিদ অতিকৈ লেখত ল'বলগীয়া। পুৰণি কাৰুকাৰ্যৰে সজ্জিত এই মন্দিৰটোত সত্তৰটা স্তম্ভ বা খুঁটা আছে। তাৰে ভিতৰত এটা খুঁটাৰ নিৰ্মাণশৈলী অতি বিস্ময়কৰ, কিয়নো এই খুঁটাৰ তলেদি যিকোনো চাদৰ সহজে পাৰ কৰিব পাৰি। এই ৰহস্যৰে ভৰা মন্দিৰৰ স্থাপত্যবিদজনৰ নিৰ্মাণশৈলী দেখি বিজ্ঞানীসকলেও অবাক হৈ পৰে। নম্বৰ তিনি, কুৰন্থি গাঁও। কেৰালাৰ এই গাঁওখনক জজা গাঁও অৰ্থাৎ টুইন ভিলেজ বুলি জনা যায়। ইয়াত প্ৰায় প্ৰতিটো পৰিয়ালতে জজা সন্তান থকাটো স্বাভাৱিক। এই গাঁওখনৰ জনসংখ্যা 2000, যদিও ইয়াৰে 440 জন লোকেই যজা। এই গাঁওখনলৈ বাহিৰৰ পৰা কোনোবা ছোৱালীয়ে যদি বিবাহ হৈ আহে, তেতিয়া তেওঁৰো যজা সন্তান জন্ম হোৱা পৰিলক্ষিত হয়। বিজ্ঞানীসকলে এনে ঘটনাৰ প্ৰকৃত কাৰণ উদ্ঘাটনৰ অৰ্থে অহৰহ গৱেষণা কৰি থকা হৈছে, যদিও ইয়াৰ ৰহস্য আজিকোপতি ফাদিল কৰিব পৰা নাই।